মই মনে মনে হাঁহকেইটা তোলাবলৈ আহিছিলোঁ, শুই আছিলে, অহা বাটকে উঠিলে। এয়া চপা এজোপা চন্দন গছ, বগা চন্দন। নমস্কাৰ প্ৰিয় দৰ্শকসকল, স্বাগতম জনাইছোঁ ডি জি আসাম লাইফৰ পৰা। এয়া আজি ফুৰিবলৈ আহিছোঁ অলপ, আৰু ভিডিঅ'টি আৰম্ভ কৰি দিলোঁ। আৰু আপোনালোকৰ নিশ্চয় ভালেই, মোৰো ভাল। আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আজি কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখাই থাকিম। এয়া লোকেল মুৰ্গী হয়, এইখিনি পোৱালি আছে, খাবলৈ দিছে। হাঁহো আহিলে দেই, এতিয়া খাবলৈ দিয়া মাত্ৰকে হাঁহো আহিছে। আজি এয়া হাঁহ এটা খাব লাগিব দেই। এয়া চাহ দিছে আমাক, এতিয়া চাহটো খাই লওঁ, আপোনালোকক দেখাই দিছোঁ এবাৰ। এখন ফুলনি বাৰী বাইদেউহঁতৰ, ধুনীয়া ধুনীয়া ফুল ৰুই থৈছে, ভাল লাগে ন? এইজোপা ইমান ভাল লাগে। এয়া আৰু টাবতো ৰুই থৈছে কিছুমান ফুল, এইবিলাক টাবত ৰুই থৈছে, লাইন কৰি কালাৰ কৰি থৈছে ধুনীয়াকৈ। এইখিনি ধুনীয়াকৈ কালাৰ কৰি থৈছে। এইয়া এইজোপা যে বহুত ভাল লাগে দেখিবলৈ। এয়া বাইদেউ হয় আমাৰ, কিবা এটা কৰি আছে সৰু সুৰাকে, কি কৰিছে কৈ দিয়া। এই পঞ্চায়তৰ এপি মেম্বাৰ। অঁ, আজি খানাটো কিহে তোমাৰ মুখেহে কৈ দিয়া। এই খানাটো আজি হাঁহৰ মাংস, এই কোমোৰা, তাৰপিছত পচলা, কচু শাক, শুকান মাছ দি কচু শাক বনাইছোঁ। কেনেকুৱা পায় এতিয়া আলহীয়ে খায়, কেনেকুৱা পাইছা বাৰু? টেষ্ট কৰিব হয় বোলে, মজা হৈছেনে? অজয় কেনেকুৱা হৈছে? পচলা খোৱা, পচলা জলকীয়া খাব লৈছো, অকণমান নিদিয়া নেকি? দিব লাগিব, দৰ্শকসকলক অকণমান দিয়া আকৌ খাবলৈ আছে দেই, আমি খাই লৈ দি আছো। আমাৰ চেহেৰা কেইটা মিলিছে নাই জনাবচোন কমেণ্টত, আৰু এই কিবা এটা ক'ব কোৱা আকৌ। অঁ, আমাৰ এই ভণ্টিয়ে এইটো চেনেল খুলিছে, আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট দিব, যাতে তাই চেনেলটোৰ জৰিয়তে আপোনালোকৰ মাজলৈ আগবাঢ়ি যাব পাৰে, এয়ে মোৰ কামনা। ধন্যবাদ। অঁ, ধন্যবাদ কৈছে বাইদেউ, সেয়াই আৰু বাইদেউৰ কথা। আপোনালোকে এইকাৰণে কৈছোঁ আৰু, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো ভাল পালে। এয়া ভিনদেউ হয় দেই, কেনেকুৱা পালে হাঁহ মাংস? হাঁহ মাংস আমিতো সদায় খাই থাকোঁ, তোমালোকে কেনেকুৱা পালে সেইটো? আমি ভালেই পাইছোঁ বাৰু। অঁ, ভালেই আছে তেতিয়াহ'লে। এয়া বৰশী টোপাইছোঁ, অঁ, পুনি থকা পুখুৰী, আগফালেও এটা আছে, পিছফালেও এটা আছে। এইটো বাঁহ তলৰ পুখুৰী হয়, এয়া বাঁহনি আছে ছাইডত। এতিয়া আমি মাছ পাওঁনে নাপাওঁ, মাছৰ কাৰণে ৰৈ আছোঁ, মাছ আহিবনে নাহে এতিয়া। এইটো আটাৰ টোপ দিছোঁ আমি বৰশী পাবৰ কাৰণে। এয়া মাছ
ফুটিছে যেন পাইছো দেই, অকণমান চিপিয়াই আছে, মাৰা মাৰা মাৰা। কোনটো কোনটো চাওঁ, এইটো এইটো এটা পাইছো দেই। এয়া কুকুৰৰ পোৱালি, ইমান মৰম লগা চকচোন। বা ভৰিটো বেলেগ মাৰি আছে আৰু দেই। এয়া মাক শুই আছে। এইটো ট্ৰেক্টৰ হেৰি ৰটাৰ, ধুনীয়াকৈ শুই আছে আৰু মাকে। এইজোপা কৰ্দৈ গছ, কৰ্দৈ লাগি আছে। এয়া জণ্ডিচৰ কাৰণে কৰ্দৈ ভাল, কিডনিত পাথৰ থাকিলেও খাব লাগে কৰ্দৈ। কৰ্দৈবোৰ নাইকিয়াই হৈছেগৈ আৰু, এটা দুটাহে আছেগৈ। মই কেইটামান লৈ যাম দেই। এইটো বিদায় পাব, যাব লাগে।